জিএমচিএইচৰ শিশু নিৰুদ্দেশৰ ঘটনাৰ লগত নাম সাঙৰ খাইছে শুৱালকুছিৰ এগৰাকী নাৰ্ছৰ। শুৱালকুছি খণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত ANM বিভা ঠাকুৰীয়াক বিচাৰি উপস্থিত হৈছে ক্ৰাইম ব্ৰাঞ্চৰ দল। কিন্তু কৰ্তব্যত উপস্থিত নাছিল বিভা ঠাকুৰীয়া। জানিব পৰা মতে 21 মে'ৰ পৰা 25 মে'লৈকে তেওঁ ব্যক্তিগত অসুবিধা দেখুৱাই ছুটীৰ আবেদন কৰিছিল। চিকিৎসালয় কৰ্তৃপক্ষই তেওঁৰ ছুটীত অনুমোদন জনাইছিল, কিন্তু ছুটীৰ সময় উকলি যোৱাৰ পাছতো নাৰ্ছগৰাকীয়ে কৰ্তব্যত যোগদান কৰা নাই। অৱশ্যে তেওঁৰ নাম সাঙুৰ খোৱা সন্দৰ্ভত এতিয়ালৈ সবিশেষ জানিব পৰা হোৱা নাই। যদি আমি কাৰোবাৰ সহায় লৈছোঁ বা ল'বলগীয়া তেতিয়া আমি তেতিয়া উপযুক্ত আমি ল'মে হোটেলত অভিযান চলাব বুলি কৈছিলে তেওঁলোকক বিচাৰি। বেসিকেলি কথাটো হ'ল আমি শিশুটি এটা খুব দুৰ্ভাগ্যজনক পৰিস্থিতি বা শিশুটি নাটক হৈ আছে। আমাৰ উদ্দেশ্য হ'ল শিশুটিক আমি কেনেকৈ উদ্ধাৰ কৰিব পাৰোঁ, কাৰণ আমি যেতিয়া পুলিচলৈ খবৰ আহিছে যেতিয়া পুলিচলৈ খবৰ আহিছে তেতিয়ালৈ যথেষ্ট সময় পাৰো হৈ গৈছে। তাৰ পাছতহে পুলিচ নামিছে তদন্ত কৰণৰে আমি কৰিব পাৰি। এই ক্ষেত্ৰত অহা কোনো খবৰকে আমি নেগলেক্ট বা ইগনোৰ কৰিব নালাগে। আমি গতিকে ইয়াত নিজা তদন্তৰ বাহিৰেও আমি যিমানখিনি খবৰ আহিছে প্ৰত্যেকটো খবৰে আমি সেইটো উদ্ধাৰ হ'লে গম পোৱা যাব আৰু আচামী কৰাটো হ'লে গম পোৱা যাব। ছাৰ, কালি এগৰাকী মহিলাৰ বিৰুদ্ধে অভিযোগ আছিলে এগৰাকী শিশুক ঘৰৰ পৰা পেলাই দিছিল বুলি খবৰ এটা আহিছে, ইতিমধ্যে জয়নগৰ ঘটনা এটা হৈছে। সেইটো এৰেষ্ট হৈ গৈছে, তাৰ যাৱতীয় ব্যৱস্থা হৈ গৈছে।